নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ত' ডি এম ই ৰিকুৱাৰমেণ্ট দুহেজাৰ তেইছ বৰ্ষৰ আহিছে অসম চৰকাৰৰ চৰকাৰী চাকৰি অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈ গৈছে ইতিমধ্যে অসম স্বাস্থ্য বিভাগৰ বৃহৎ নিযুক্তি আহিছে যিহেতু যোগ্যতা মাত্ৰ আপোনালোকৰ অষ্টম শ্ৰেণীৰ উত্তীৰ্ণ হ'লে আপোনালোকে এপ্লাই বা আবেদন কৰিব পাৰিব প'ষ্ট আহিছে আপোনাৰ আপোনালোকৰ দুহেজাৰ আঠটা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ বাবে ত' ইচ্ছুক প্ৰাৰ্থীয়ে আপোনালোকে অনলাইন আবেদন কৰিব আৰু ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম তাতে ক্লিক কৰি আপোনালোকে আবেদনসমূহ কৰিব পাৰিব আৰু প'ষ্ট ক'ড কিমান আহিছে আমি সকলোবোৰ ডিটেইলছত কথা কথা পাতিম স্কিপ নকৰাকৈ সকলোবোৰ চাব তো প'ষ্ট নেম দিয়া আছে গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ আৰু ট'টেল প'ষ্ট দুহেজাৰ আঠটা যিহেতু ইতিমধ্যে আমি কথা পাতিলোঁ অৰ্গেনাইজেশ্যন ডি এম ই আছাম আৰু কোৱালিফিকেশ্যন কেৱল মাত্ৰ এইট পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ টেন প্লাছ টুৱেলভ প্লাছ লগতে গ্ৰেজুৱেশ্যনসকলেও পাৰিব কেৱল মাত্ৰ ইয়াতে এলিজিবলটো দিয়া আছে কিন্তু এইট পাছ ত' বাকীখিনিও এপ্লাই কৰিব পাৰিব আপোনালোকে নোৱাৰিবলৈ নাভাবিব ত' এপ্লিকেশ্যন প্ৰচেছ অনলাইন হ'ব আৰু এপ্লিকেশ্যন ফিজ ফ্ৰী হ'ব তো আপোনালোকৰ অনলাইন ষ্টাৰ্ট হৈছে পোন্ধৰ ডিচেম্বৰৰ পৰা ষ্টাৰ্ট হৈ গ'ল আৰু ছাব্বিছ ডিচেম্বৰ বেছিদিন দিয়া নাই আপোনালোকৰ কেৱল মাত্ৰ এঘাৰ দিন আপোনালোকৰ অনলাইন কৰিবলৈ সময় দিছে সেই গতিকে ইতিমধ্যে আপোনালোকৰ অনলাইন প্ৰক্ৰিয়া যিহেতু আৰম্ভ হৈ গ'ল আৰু আপোনালোকেও বেছি টাইম নাই যিহেতু আপোনালোকে অনলাইনসমূহ কৰি ল'ব যদি আপোনালোকে আমাৰ আমাক যদি অনলাইনটো কৰিব দিব বিচাৰিছে তেন্তে আপোনালোকে এইটো নাম্বাৰত কণ্টেক্ট কৰিব ছেভেন জিৰ' এইট ছিক্স ছিক্স নাইন ছেভেন ফ'ৰ জিৰ' ছিক্সত আপোনালোকে কণ্টেক্ট কৰিব বা হোৱাটছআপ যোগে আপোনালোকে মেছেজ কৰিব তেতিয়া আপোনালোকক অনলাইনসমূহ কৰি দিয়া হ'ব কেৱল মাত্ৰ ফিফটি ৰুপিচত যদি আপোনালোকে অনলাইন দোকানত বা কেফেত যায় তেন্তে আপোনালোকৰ ইয়াৰে ওৱান ফিফটি বা হাণ্ড্ৰেড ৰুপিচত আপোনালোকে পে' কৰিবলগীয়া হয় সেই গতিকে আপোনালোকক ডিচকাউণ্টত ফিফটি ৰুপিচত অনলাইনসমূহ কৰি দিয়া হ'ব যদিহে আপোনালোকে নিজে কৰিম বুলি ভাবিছে তেন্তে আপোনালোকে নিজেও কৰিব পাৰিব যদিহে আপোনালোকে সকলোবোৰ ডকুমেণ্টছ ভালদৰে পি ডি এফ বনাব পি ডি এফ আকাৰে বনাব পাৰে অথবা আপোনালোকৰ ফটো চাইজসমূহ যদি মিলাব পাৰে তেন্তে আপোনালোকে বিনা পইচাত নিজেই কৰিব পাৰিব ত' এইটো আপোনালোকক সুবিধা দি দিছোঁ ত' আপোনালোকে যদি মোক বা আমাৰ টীমটোক কৰিব দিম বুলি ভাবিছে তেন্তে এইটো নম্বৰত কণ্টেক্ট কৰিব ত' এইটো প'ষ্ট আপোনালোকৰ ডি এম ই যিহেতু আছাম ৰিকুৱাৰমেণ্ট দুহেজাৰ তেইছ ওলাইছে ত' দুহেজাৰ আঠটা প'ষ্ট ত' তাতে আপোনালোকক গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ফ'ৰ বুলি আমি ডিছকাছ কৰিছোঁ আগতে ত' এনাউন্স কৰিছে ভেৰিয়াছ ভেকেঞ্চিছ ইন ধুবুৰী নগাঁও নলবাৰী কোকৰাঝাৰ এণ্ড তিনিচুকীয়া মেডিকেল কলেজ ত' এইকেইখনৰ মেডিকেল কলেজত যিহেতু আপোনালোকৰ পষ্ট মানে খালী হৈছে সেই গতিকে আপোনালোকক এই ৰিকুৱাৰমেণ্টটো উলিওৱা হৈছে কেণ্ডিডেটসকলে যোনসকল কেণ্ডিডেটে এলিজিবল হয় বা যোগ্য হয় তেওঁলোকে অনলাইন ৱেবচাইটত গৈ আপোনালোকে প'ৰ্টেলত গৈ অনলাইনসমূহ কৰিব পাৰিব বুলি ইয়াতে ভালদৰে উল্লেখ কৰা আছে তো এবাৰ দেখুৱাইছোঁ আপোনালোকৰ নেম অফ গভৰ্ণমেণ্ট গভৰ্ণমেণ্ট অফ আছাম গ্ৰেড থ্ৰী আপোনালোকৰ এহেজাৰ একত্ৰিছটা প'ষ্ট আছে ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে দিয়া হৈছে ইয়াতে গ্ৰেড থ্ৰীৰ বাবে গ্ৰেজুৱেশ্যন আৰু হায়াৰ ছেকেণ্ডেৰী হ'লে আপোনালোকে পাৰিব আৰু পে' স্কেলসমূহ ইয়াতে পিছত আপোনালোকৰ ক্ৰাপডেটসমূহ দিব ত' গ্ৰেড থ্ৰী নন টেকনিকেলৰ তিনিশ বিছটা প'ষ্ট মুকলি হৈছে আৰু আপোনালোকৰ গ্ৰেড ফ'ৰৰ বাবে ছশ সাতাৱন্নটা প'ষ্ট মুকলি হৈছে যাৰ বাবে আপোনালোকৰ কেৱল মাত্ৰ এইট পাছ হ'লে আপোনালোকে এপ্লাই বা আবেদন কৰিব পাৰিব আৰু মেক্সিমাম কোৱালিফিকেশ্যন ইয়াতে দিয়া হৈছে হাই ছেকেণ্ডেৰী বা টুৱেল্ভ পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু পে' স্কেল দিয়া হৈছে বাৰ হাজাৰৰ পৰা বাৱন্ন হাজাৰলৈ দিয়া হ'ব আৰু গ্ৰেড পে' দিয়া হৈছে ঊনচল্লিছশ ত' ৰিজাৰ্ভেশ্যনৰ কথাও কিছুমান আহি পৰে সেইটো আপোনালোকে নিশ্চয় গম পায় ত' এইটো গভৰ্ণমেণ্ট ৰুলৰ মতে আপোনালোকৰ ৰিজাৰ্ভেশ্যনসমূহ দিয়া হ'ব আৰু এজ লিমিটটো বিশেষকৈ আপোনালোকে ওঠৰ বছৰৰ পৰা চল্লিছ বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে আপোনালোকৰ ৰিলেক্সেশ্যন দিয়া আছে অ' বি চি এম অ' বি চি সকলোৱে এই ধৰণে আপোনালোকে গম পাইছে তো এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন থকাটো অনিবাৰ্য বা আপোনালোকে এইখন থাকিবই লাগিব বা ৰেজিষ্টাৰ হ'ব লাগিব ৰিকুৱাৰ্ড ডকুমেণ্ট চাই ল'ব আপোনালোকে কি কি লাগিব ফটোগ্ৰাফ ফটোগ্ৰাফটো কিমানৰ কে বি হ'ব লাগিব সেইটো চাই ল'ব আপোনালোকে সকলোবোৰ দিয়া আছে মেক্সিমাম ফাইল চাইজ ফিফটি কে বি পঞ্চাছ কে বি হ'ব লাগিব আৰু জে পি জি বা জে পি জি বা জে পি ই জি ফৰ্মেটত হ'ব লাগিব আৰু হাইট ইয়াতে দি আছে ৱাইড সকলোবোৰ দিয়া আছে আৰু চি ঠিক তেনেদৰে চিগনেচাৰৰ কিমান চাব তেনেদৰে ঠিক তেনেদৰে আপোনালোকৰ ছিগনেচাৰৰ থাৰ্টি কে বি ফটো ফিফটি কে বি আৰু চিগনেচাৰ ফিফটি কে বি চৰি চিগনেছাৰ থাৰ্টি কে বি ফটো ফিফটি কে বি ৰাইট হয় সেইটোৱেই আৰু এপ্লিকেশ্যন ষ্টাৰ্ট ইয়াতে আপোনালোকৰ সাত ফেব্ৰুৱাৰী দিছে কিন্তু আপোনালোকৰ অনলাইন ষ্টাৰ্ট যিহেতু পোন্ধৰ ডিচেম্বৰৰ পৰা আৰম্ভ হৈ গৈছে সেই গতিকে আপোনালোকৰ এইটো আপোনালোকৰ তিনিচুকীয়াৰ বাবে ইয়াতে দি আছে পোন্ধৰ ডিচেম্বৰৰ পৰা ষ্টাৰ্ট হৈ গৈছে এইটো আপোনালোকৰ যিহেতু আগতে হৈ গ'ল পোন্ধৰ ডিচেম্বৰৰ পৰা দুহেজাৰ আঠটা পষ্টৰ বাবে আপোনালোকৰ অনলাইন ষ্টাৰ্ট হৈ গৈছে আপোনালোকে অতি সোনকালে অনলাইনসমূহ কৰি ল'ব আৰু এই ধৰণৰ আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ